বিকাশ কনভার্সেশন থাকিলে তোমাৰ আৰু তোমাৰ পিংকি মেডামৰ মানে কাহিনীটো যে সমাপ্তি হৈছে কি মানে লাগে সমাপ্তি মানে এটা আৰম্ভ হৈছে তুমি কি মানে কাজ্য লগাব বিচাৰিছ নেকি আমাৰ মানে যায় বহুত বিআইচিআই হওক ইয়াতে অসমতো হয় মানে অডি মার্সিডিজ ভিয়াত লৈ যায় এইখানে তাক অডি এখন আছে তার next level go right ei phale next level পিংকি মেডামক এটা লয় লাইন দি আছিলে মানে পুরা তার গার্লফ্রেন্ডও আছে তাহলে লাইন দি আছিলে মানে বিকাশে মানে একদম পুরা দমত গল তাকে আরো এটা কথা কইছে রাস্তা সে হাত দাও রাস্তা সে হাত দাও লে বেগ রেডি এফালে বেড রেডি এটা বস্তু লৈ আমি এটা যাবল উলাইছো জোরাটত হাই হ্যালো নমস্কার এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল লোকদের দা ব্লগার আপনা সকলকে স্বাগত জানাইছো অগমান সর্দি আর কা হয়ে আছে আর আমি গই আছো জোরাটত আমার পেন্টারখন দিয়া আছে সার্ভিসত অলমান ভালকে ফুল সার্ভিসিং করিব দিছো অলপ কিবা কিবি প্ল্যান আছে মানে ট্রিপ যোয়া মোর গাড়ি সার্ভিসিং দিছো ভাবিছিলু গরম মাইন্ডের গাড়িখন লৈ কিনে যাম কিন্তু ইয়ার গাড়িখন অলপ প্রবলেম হয়ে আছে লং জার্নির কারণে ইয়ার গাড়িখন লৈ না যাও মই পার্থটাক ফোন করেছো যোয়া কালিয়ে পার্থটা মানে গো রাইডসর জড়িয়ে আপনি ধুনিয়াকে গাড়ি রেন্টত লৈ যাব পাৰে তিনি চাৰিদিনৰ কাৰণে এক সপ্তাহ কাৰণে এক মাহ কাৰণে যদি ড্ৰাইভাৰ লগত লাগে ড্ৰাইভাৰো পাই যাব মোকতো ড্ৰাইভাৰ নালাগে কাৰণ মই নিজে ড্ৰাইভাৰ হয় মই চলাই ভাল পাওঁ বহি কিনে একদম ভাল নাপাওঁ গো ৰাইডছত গৈ আছোঁ তাৰ পৰা গাড়ী ল'ম তাৰপিছত আমি জাৰ্ণি কৰিম যোৰহাটত যোৰহাটত কিয় গৈছোঁ টাইটেল নামটো আছে নিশ্চয় গম পালে বহুত মানুহ থাকিব যোৰহাটত চবে আমি গৈ আছোঁ গাড়ীখন নিব পাৰিলে ভাল লাগিলে কি প্ৰব্লেম হৈছে গাড়ী আৰু দাদাহঁতৰ কথা মই গম পাই আছিলো গো ৰাইডছত গাড়ী লৈ যাব পাৰি ধুনীয়াকে মই প্ৰথমতে জব কৰিছিলো তাৰপিছত আমি একেলগে আমি দুজনে ষ্টাৰ্ট কৰিছো আৰু এতিয়া আমাৰ বৰ্তমান যোৰহাট লখিমপুৰ গুৱাহাটী মানে যোৰহাটত অফিচ আছে অ যোৰহাটতো আছে হয় হয় যোৰহাটতে গৈ আছো হয় হয় তাতে আমি আপোনাক চাগে বেলেগ গাড়ী প্ৰভাইড কৰিম আজিকালি সবৰ লগত গাড়ী থাকে হলেও মানে কেতিয়াবা কেতিয়াবা ইমাৰজেঞ্চি টাইমত গাড়ী পোৱা নাযায় বা এখন গাড়ী থাকিল কোনোবা বেলেগে লৈ গ'ল ঘৰৰ মানুহ মোক লাগে এতিয়া ইমাৰজেঞ্চি যাব লাগে বা চাৰ্ভিচত দিলে কিবা হ'ল বাহিৰৰ পৰা ধৰক কিছুমান গেষ্ট আহে আহি পেলাই নিজে বিচাৰে আজিকালি গাড়ী বহুতে চেল নিজে চলাই পেলাই ক'ৰবাত ফুৰিব গ'ল শ্বিলং ফালে অৰুণাচল ফালে আৰু আমাৰ ৰোড চাইড এচিষ্টেঞ্চো আছে যদি গাড়ীখন মই লৈ গ'লো ৰাস্তা যদি কিবা প্ৰব্লেম হয় আমি আহি পেলাই গাড়ী ৰিপ্লেচ কৰি দিম বা গাড়ী ভাল কৰি দিম মেকানিক গুচি যাব বঢ়িয়া টেনশ্যনে নাই তেনেকুৱা 24 আৱাৰ্ছ ৰোড চাইড এচিষ্টেঞ্চ আছে হয় দিয়া বলো অটোমেটিক চলো মানুহ মোক অটোমেটিক গাড়ী লাগে এতিয়া ইয়াতে বহুত গাড়ী আছে আৰু আধা আধি গাড়ী বুকিং কৰিছে এতিয়া আমি ইয়াৰ পৰা এখন গাড়ী ছিলেক্ট কৰিম মই যোৱাকালি দাদাহঁতক কৈ দিছিলোঁ ঋষভ দাহঁতক যে গাড়ী এখন লাগিব মই এনেকৈ এনেকৈ যাম মানে তে দাদাহঁতে গাড়ী ৰেডি কৰি দিছে আৰু এনেকৈ ৰেডি কৰিব বুলি মই ভবা নাছিলোঁ তেওঁ মানে মই দেখা পাই পূৰা চাৰপ্ৰাইজ হৈ গৈছোঁ এনেকুৱা লাগিছে যেন মোৰে মোৰে পেণ্ডাল মই পাই আছোঁ চাওক এইফালে নেক্সট লেভেল গো ৰাইড এইফালে নেক্সট লেভেল গো ৰাইড এইটো গাড়ীটো পূৰা পেণ্ডাল যেন লাগিছে চোৱা ভাই হাঁ আগৰ খালী পেণ্ডালটো লিখিব বাকী আছে একদম একজেক্ট নেক্সট লেভেলটো লগাইছে চালিয়া মই মানে কি অট'মেটিকটো চলাই আৰাম পাওঁ এইখন অট'মেটিক হয় এইখন মেনুৱেল হয় কিন্তু গাড়ীখন এইখন চাই মোৰ বেছি ভাল লাগিছে ব্লেক কালাৰত একদম চালিয়া মানে চিকচিকিয়া হৈছে গাড়ীখন তে আমি সেইখন লৈ যাম ও পূৰা ক্লিন হৈ আছে নতুন হৈ আছে গাড়ী আপোনালোকৰ
Hirot mana? Dekha puas aja, buat BIC aja. Ya itu homo tuh hoy. Mana Audi, Mercedes, Fiat loh aja. Ini tak Audi apa nak cari? Kalau jadi apa nak kalau buat BIC aja, apa nak dunia kan loh jawab pada ikon Audi kon. Muka lagi bodoh ikon. Ini nak ane? Oh, sih. Ikon ini loh bolu hoy. Kini ikon booking aja, nora. Kali biar booking aja. Nora, mau ikon ini loh bolu. Kalau kan cal di loh hoy. Oh, biar sih kali Audi loh. Tora, ni cari kali boleh saya kesana koin nak. Amar bos tu punya dunia ke transfer ikon pulang sorti lagi. Amar গরম পানি ইম্পর্টেন্ট হয় গরম পানি খাই থাকিব লাগে পিছৰ বাবা নাম লৈ ধুনিয়াকে বহি দিছো সালিয়া কাইটা আমাৰ হব জানি এটো কেনে খুলে ও মাই গড 1 লাখ টকা আছে রে আমি এটা গো রাইটছৰ পৰা উলালো আৰু আমি গাড়ী বেলেগ লোৱা কথা আছিল এখন কি বেলুনখন লোৱা কথা আছিল তাতে অটোমেটিক কিন্তু মই এখন গাড়ীত বহি বেছি ভাল লাগিছে কমফৰ্টেবল লাগিছে মানে এখন সেলটোস কিয়া সেলটোস হয় বিজেকে মই আৰু গৌৰৱ মানে আমি উলালো গণেশ বাবা কি জয় লাখপতি বাবা বাড়িয়া সাইগিরত পাম আৰু আমাৰ গাড়ীখন একেলগে আহিছিল দাদাহতে এটা ইয়াৰ পৰা বেলেগকে যাব আমি বেলেগকে যাম গুটিখন গাড়ী মজাকে গুটিকিটা শট ললু ড্রোন শট আপোনাক দেখাবলে Ini amar sarong kata, Montu Monida, Jonto da, ami trophy loh him. Trophy loh boleh. Ami trophy loh boh goya sih mana? Ami trophy loh boh goya sih Zorator. Poilan ni khel potrat goya sih Zorator. Oh kali amar cricket mana sih? Montu Monida kheli boh. Apa dah? Kheli asal kela. Main mah. Amar captain hol Jonto da. Yeah. Ami ami trophy loh boh goya sih. Jiki mah pura hali gori loh isu. Aku mana pura kuna ibo koi ya? Nilda ibo. Asal asal da ibo, Nilda ibo. Kata nak khel boh. Itu amar player loh sih. বিরাট ভাল লাগে মই রাতিবা ট্যাবলেট খাইছো ইটা মোর লমন মান হেই লাগিছে মানে জয়াল রাতিপুর গাবে আছে ইটা আমার ভাল হইছে ট্যাবলেট খাইছো রাতিপা আজি রাতি আকো খাব লাগিব গো রাইটছৰ জৰিয়তে দাদাহতে বহুত সুন্দর পদক্ষেপ লৈ আছে আৰু বহুত ধুনিয়া এটা সার্ভিস দি আছে গুৱাহাটীৰ লগৰ নর্থ ইষ্টৰ আপুনি যত যত লৈ যায় গাড়ী দাদাহতৰ নম্বৰ মই দি দিম ডেসক্রিপশনত দি দিম গৰবাৰে নেখিনিতে দাদাহতৰ অফিচটো আছে যৰ পৰা আমি আজি গাড়ীটো আনিছো আৰু লগতে মই নম্বৰটো দি দিম ডেসক্রিপশনত আপোনালোকক যদি গাড়ী লাগে বিয়াত হওক বা আপোনালোকে ক'ৰবাত ফুৰিব গৈ আছে ফুৰিবৰ কাৰণে গাড়ী লাগে ফেমিলি লৈ যাব ডাঙৰ গাড়ী এছুভি আপোনালোকে পাই যাব বহুত গাড়ী আছে মোৰ কথা ক'লে অকণমান ডিস্কাউণ্টো দি দিব মোৰ কথা ক'ব আপোনালোকে ইয়াতে পৰা ফাই ফাই গ'ল এই একেলগে ষ্টাৰ্ট দিছিলোঁ মাত্ৰ চাৰংগাদাহঁতে জয়ন্ত দাহঁতে চতকে মানুহ গায়ব হৈ গ'ল আগত নাই গৌৰৱ মাইণ্ডে মেনুৱেল চলোৱা মানুহ সি গমে নাপায় যে ছয়টা গিয়াৰ আছে এতিয়া মোক কৈ আছে ছয়টা গিয়াৰ আছে নেকি ইয়াতে মোৰ পাঁচটা আছে যে তোমাৰ পাঁচটা থাকিলে বেলেগৰ পাঁচটা থাকিবৰ কথা নাই নাই কেনা লগাই দিয়ে চালি আগে আমি জখলা বন্ধ পালো আৰু নীলদা ফোন কৰিছে এতিয়া কাত্ৰা কাত্ৰা কি কৰিছে এ মই প্ৰেক্টিছ আছিল না বাপ ৰে বাপ কালি তো খেল হ'ব ধামা কাটা কালি ওকে ডার্লিং কালি টাইম হৈ গ'ল এতিয়া চাৰে পাঁচটা আৰু চাৰে পাঁচটাত আমি বড়ো হোটেলত এনেকে মানে ডবাই কিনে খালো খানা পালি কাটিং ছাগলী দি পেট পুৰা ফুল টাইট চাৰে পাঁচটাত খালো এতিয়া ৰাতি আৰু ভাত খাব নোৱাৰি আৰু পুৰা ফুল টাইট একদম পেট এতিয়া ইয়াৰ পৰা ডাইৰেক্ট আমি
পেট পুরা ফুল ব্লগ তো এতে বাই বাই কালি লগ পাম ডাইরেক্ট ব্লগ কইব নোয়ারি মানে খাইব ফুটি I will get a planning to go to the next day. আমি কমন এটা অবিরাতৰ সাপাট মই জিতা আহু লৈ যাও ইয়াৰ পৰা বহুত ধুনিয়া মানে কোৱালিটি থকা সাপাট হয় আজি লৈ যাম সাপাট ফেক্টৰীত আহিছো আমি তাৰ লগতে আমি এটা ধুনিয়া আছে ইয়াতে লোকেশনটো ভাল লাগিছে মানে এটা ধুনিয়া আছে ড্ৰোন উৰাম আৰু ইফালে আপোনালোকে দেখা হৈছে নেক্সট লেভেল এক্স গো ৰাইডছ আমাৰ কিয়া সেলটোছ আপোনালোকে গমে পাই গো ৰাইডছৰ কথা মই কৈ আছো আৰু এটা অবিরাতৰে মানে বিজনেছ হয় আৰু এইখিনি বহুত জাগাত আছে সৰু সুৰা বিজনেছ হয় আৰু একো সৰু সুৰা বিজনেছ I'm going to go to the business. যোৰা টাউনত আহিলোঁ এটা বেলেগ পাত আমি কিনিলোঁ ধুনীয়াকৈ আৰু এইফালে মোৰ ৰেষ্টুৰেণ্টখনত আহিলোঁ বহুত দিন হ'ল ৰেষ্টুৰেণ্টখনত অহা নাছিলোঁ মানে বিকাশ ৰেষ্টুৰেণ্টত এইফালে যে গো ৰাইডছ যে আছে যে গো ৰাইডছ যোৰহাটতো আছে আৰু ঘপককৈ মুজাবিলদাক লগ পাই গ'লোঁ এইটো মুজাবিলদা হয় যোৰহাটৰ গো ৰাইডছটো তেওঁ চাই হয়নে হয় ঘপককৈ আমি ইয়াতে লগ পাই গ'লোঁ এইটো অভিধায় কিবা এটা মোবাইল মানে ঠিক কৰিব আছিলে থেংক ইউ লগ পাম চিয়'ৰ দাদাৰ নম্বৰটো দি দিম মই ৰিচেপশ্যনত আপোনালোকে যদি যোৰহাটতো যদি গাড়ী লাগে গো ৰাইডছৰ তেন্তে আপোনালোকে কণ্টেক্ট কৰিব পাৰে আমাৰ পৰম ভাই নমস্কাৰ নমস্কাৰ নমতা বিয়া পৰম ভাই বিকাশ কংগ্ৰেছন থাকিলে ধুনীয়াকৈ মানে তোমাৰ আৰু তোমাৰ পিংকি মেডামৰ মানে কাহিনীটো যে সমাপ্তি হৈছে কি মানে লাগে সমাপ্তি মানে এটা আৰম্ভ হৈছে না না মানে তোমাৰ প্ৰেম কাহিনীটো সমাপ্তি হৈছে মানে আৰম্ভ হ'ব মানে মানে তুমি কি মানে কাজে লগাব বিচাৰি কৰি যাব মানে I'm going to go to the next one.
ক্রিকেট আসু জদা আৰু নিল্লা কৈছে ফাস্ট 10 ওভার খেল ফাস্ট রাউন্ড যাব আমাৰ জয়ন্তদা ফাস্ট রাউন্ড জিসকা নামি কাফি হ্যায় ফাস্টেস্ট গোয়িং ইন টু ওয়ে ইজ আসাদ অর নো ডিসকা মোটো প্লেয়ার নাম্বার 1 টিকাস সেটি Good shot, son. Perfect cricketing son. Take your assignment to Surate Hue or start with the Kate Hue. Good shot, good shot, good এতে আছিলো মুন স্কাই খুব সুন্দর এটা হোমস্টে জোরাটত ও ভাই রাস্তা সে হাজাও হাজাও এইটো আমাৰ নতুন ডাইলগ ৰাস্তাতে হাত যাও মই এটা পডকাষ্ট দিছিলোঁ নতুন চেনেল আমাৰ আহি আছে এটা পডকাষ্ট চেনেল অতি সোনকালে খুলিম খুলিলে মই আপোনাক কম মানে মাজে মাজে ইউনিক ইউনিক কিবা পডকাষ্ট কৰিম ট্ৰেভেল পডকাষ্ট এনেকুৱা টাইপ কিবা এটা কৰিম তাৰপিছত কাহিনীটো হ'ল ক্ৰিকেট খেলিলোঁ ধুনীয়াকৈ যোৱাকালি জিকিলোঁ পৰমা ভাই মেন অফ দ্য মেচ পালে লাষ্টত ধুনীয়াকৈ ছিক্স মাৰি জিকালে আৰু এতিয়া আমি ইয়াৰ পৰা যাওঁ যোৱাৰ আগতে এখন গাড়ীখন এবাৰ দেখাই দিওঁ গাড়ীখন আমি কি চিকচিকীয়া কৰি লৈছিলোঁ পুৰা লেতেৰা পেতেৰা হৈ গ'ল কিন্তু উপায় নাই আৰু দূৰত আহিলে লেতেৰা হ'বই নেক্সট লেভেল এক্স গ' ৰাইডছ গ' ৰাইডছৰ কথাটো কৈ আছোঁ আপোনালোকে গম পাইছে এতিয়া কথা পাতি থাকোঁতে নেক্সট মানে মই কৈছোঁ কথাটো না নেক্সট মানে বিকাশে গাড়ীত কেতিয়াও হৰ্ণ নবজায় সি আগফাল লিখি থৈ দিব ৰাস্তাতে হাত যাওঁ তাৰ মানুহ চব নিজে নিজে আঁতৰি দিব এনেকৈ ৰাস্তাতে হাত যাওঁ কিয় কৈছোঁ আপোনালোকে পডকাষ্টটো চালে গম পাব কাহিনীটো মানে কাহিনীটো হ'ল যে বিকাশৰ মানে পিংকি মেডামক এটা ল'ৰাই লাইন দি আছিলে মানে পুৰা সেই ল'ৰাটো মানে আৰু মানে তাৰ গাৰ্লফ্ৰেণ্ডো আছিলে তাহাৰো লাইন দি আছিলে মানে বিকাশে মানে একদম পুৰা দমত গ'ল তাক ল'ৰাটো এটা কথা কৈছে ৰাস্তাতে হাত যাওঁ আৰু সি হাতে কৈছে পুৰা এইটো কথাটো ঘপককৈ পডকাষ্ট কৰি থকাতে মনত পৰি গৈছিল আপোনালোকে পডকাষ্ট যদি চাইছে গম পাব আৰু এতিয়া মই ভাবিছোঁ এইটো এটা নতুন আমাৰ নেক্সট লেভেল যেনেকৈ ডাইলগ আছে এইটো এটা নতুনকৈ ডাইলগ আপোনালোকে মোক য'তে লগ পায় আপোনালোকে মোক ক'ব ৰাস্তাতে হাত যাওঁ খানা পিনা দাদাহঁতে আছিলে ধুনীয়া চাৰ্ভিচ দিছে এতিয়া আমি ইয়াৰ পৰা যাওঁ লাষ্টত যোৱাৰ আগতে এইটো গ' ৰাইডছ আপোনালোকে চাব গ' ৰাইডছ ইয়াতে যোৰহাটতো আছে লখিমপুৰতো আছে আৰু গুৱাহাটীতো আছে যদি গাড়ী লাগে ধুনীয়াকৈ আপোনালোকে এনেকৈ গাড়ী এই লগতো বহুত ভাল লাগিছে গ' ৰাইডছৰ তে আপোনালোকে যদি গাড়ী লাগে ৰেণ্টত একমাহ দুই মাহ কাৰণে উইথ ড্ৰাইভাৰ হওক বা অকল ইণ্ডিভিজুৱেল গাড়ীখন হওক তে আপোনালোকে কণ্টেক্ট কৰিব ডেছক্ৰিপশ্যনত মই দাদাহঁতৰ চব নম্বৰ দি দিম যদি আপোনালোকে গাড়ী লাগে ক'ৰবাত ফুৰিব যাব শ্বিলং চেৰাপুঞ্জী নৰ্থ ইষ্টত যিকোনো ঠাইত চ' আপোনালোকে কণ্টেক্ট কৰিব পাৰে দাদাহঁতক ধুনীয়াকৈ ধুনীয়া ছাৰ্ভিচ দি আছে তেওঁলোকে বেছি পইচাও দিব নালাগে তাতে অফিচত গৈ গাড়ী লৈ আপোনালোকে কণ্টেক্ট কৰিব নম্বৰ দিয়া থাকিব ধুনীয়াকৈ আৰু ইনষ্টাগ্ৰামৰ আইডিও দিয়া থাকিব চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' নতুন টিল দেন টাটা পাপারাজি পাপারাজি আমার ফটো উঠে আছে দবাং ভাই সলমান ভাই সল্লু পাপারাজি মুম্বাই পাপারাজি থাকিছে ফটো উঠে আছে এনেকে ফটো উঠাব কারণে বিকাশে মোক 500 টাকা দিছিলে দিও চাও আমি পয়সা দি কিনে কাম করো আমি ফ্রি কাম কারো কোনো করো পয়সা দিছো চাও 500 টাকা ভালকে যাবা দে 500 টাকা ভালকে দিছ নাই থাকা ন খরচ নকরিবা